ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল দৰণীয়া টিভি, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাবলৈ। হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ সকলোৰে ভাল, মোৰো ভালেই। প্ৰথমতে আজি প্ৰশ্ন এটাকে সোধোঁ, খাবলৈ অনা কলৰ বুলি কি বুলি কয় বাৰু? উত্তৰটো দিব, কমেণ্ট কৰিব উত্তৰটো। আজি মই বনাবলৈ লৈছোঁ পচলাৰ আঞ্জা। খাবলৈ বৰ ভাল লগা, বনাবলৈ একেবাৰে সহজ, সকলোৱে বনাবলৈ জানেই। কিন্তু সকলো মানুহে বনোৱা ষ্টাইলটো বেলেগ বেলেগ হয়। কোনোবাই নিমখ আগত দিয়ে বা কোনোবাই হালধি পাছত দিয়ে। যি কি নহওক বাৰু, মই মোৰ ষ্টাইলত বনাইছিলোঁ। কেনেকৈ বনাইছিলোঁ ভিডিঅ'টো চাওঁ আহকচোন। এইখিনি জিৰা, শুকান জলকীয়া কেইটামান আৰু শুকান তেজপাত কেইখিলামান, এইখিনি হালধি, অকণমান জিৰা পাউডাৰ আৰু অলপ ৰং জলকীয়া, এইখিনি পিঁয়াজ দুটামান হ'ব কাটি লৈছোঁ, এইখিনি বুট, কেঁচা বুট তিয়াই থৈছিলোঁ এক ৰাতি, আৰু পচলা। এতিয়া কেৰাহীখন গৰম কৰি অলপমান ৰিফাইন তেল দিলোঁ বা মিঠাতেল দিওঁ ক'লেও পাৰিব। তেলখিনি গৰম হোৱাত মই অলপমান জিৰা দি অলপ সময় ভাজি লওঁ। অলপ সময় ভজাৰ পাছত এতিয়া পিঁয়াজখিনি দি আকৌ 5 মিনিটমান ভাজি ল'ম। 5 মিনিটমান ভজাৰ পাছত এতিয়া মই কেইখিলামান তেজপাত আৰু শুকান জলকীয়া কেইটামান দি পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজিম। আগতে 5 মিনিটমান ভাজিলোঁ, আকৌ এতিয়া 5 মিনিট ভাজিলেই পিঁয়াজখিনি ৰঙচুৱা হ'ব। পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে, এতিয়া তাত মই যিখিনি বুট তিয়াই থৈছিলোঁ সেই বুটখিনি দিম, লগতে ৰং জলকীয়া আৰু হালধি আৰু জিৰাখিনি দি আকৌ অলপ সময় লৰাই লৰাই ভাজি ল'ম। তাৰপাছত ঢাকনখন মাৰি 2 মিনিটমান কম জুইত সিজিবলৈ দিম। 2 মিনিটমান পাছত বুটখিনি সিজি গৈছে, দেখিবলৈও ধুনীয়া হৈছে। এতিয়া তাত মই পচলাখিনি দি দিম, যিখিনি পচলাখিনি কাটি লৈছিলোঁ, আৰু লগতে অলপমান সোৱাদ অনুসৰি নিমখ দিম। নিমখখিনি দি এনেকৈ লৰাই দিম, অলপ সময় লৰাই যাতে গোটেইখিনি মিক্স হৈ যায় বুটৰ লগত পচলাখিনি। তাৰপাছত এতিয়া ঢাকোনখন মাৰি অলপ সময় পচলাখিনি সিজিবলৈ দিম। অলপ সময় পাছত পচলা বুটখিনি সিজিছেগৈ আৰু অলপমান গৰম মছলা দি আকৌ 1 মিনিটমান কম জুইতে ভাজি ল'ম, তাৰপাছত নমাই থৈ দিম। কোনোবাই যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাইছে, মই গৰম মছলা কেনেকৈ ঘৰতে বনাই লিংক তলত দি দিছোঁ, আপোনালোকে চাই ল'ব পাৰিব। এয়া হৈ গৈছে বুটৰ সৈতে পচলাৰ আঞ্জা। পচলা সাধাৰণতে বুটৰ লগত বনালেহে খাই ভাল লাগে, আৰু আপোনালোকেও বনালে বুটৰ লগত বনাই খাব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। তেতিয়াহ'লে আজিলৈ ইমানেই, চাই থাকিব দূৰণীয়া টিভি। ধন্যবাদ।